খুন্দিকৈ আজি আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস এই দিৱস উপলক্ষে আজি তিনিচুকীয়া জিলাৰ তিনিচুকীয়া উন্নয়ন প্ৰাধিকৰণৰ সাংস্কৃতিক প্ৰেক্ষাগৃহত এক অনুষ্ঠানৰ আয়োজন কৰা হয়। অনুষ্ঠানত কৰ্মচাৰী ৰাজ্য বীমা যোজনা অসমৰ সহযোগত তথা কৰ্মচাৰী ৰাজ্য বীমা নিগমৰ দ্বাৰা এক চিকিৎসা শিবিৰ আৰু তিনিচুকীয়া জিলা শ্ৰম বিভাগৰ দ্বাৰা ই শ্ৰম পঞ্জীয়ন শিবিৰৰ আয়োজন কৰা হয়। কেন্দ্ৰীয় শ্ৰম আৰু নিয়োগ মন্ত্ৰালয়ে পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ মন্ত্ৰালয় আৰু ৰাজ্য চৰকাৰৰ শ্ৰমিক কল্যাণ বিভাগৰ সহযোগত আয়োজন কৰা এই অনুষ্ঠানত কেন্দ্ৰীয় পেট্ৰলিয়াম আৰু প্ৰাকৃতিক গেছ আৰু শ্ৰম আৰু নিয়োগ দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী উপস্থিত থাকে। মন্ত্ৰীগৰাকীয়ে প্ৰতিগৰাকী শ্ৰমিককে আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱসৰ শুভেচ্ছা জনোৱাৰ লগতে সকলো শ্ৰমিককে চৰকাৰে গ্ৰহণ কৰা আঁচনিসমূহৰ বিষয়ে সজাগ হৈ থাকিবলৈ আহ্বান জনায়। লগতে ৰাজ্য চৰকাৰৰ চাহ শ্ৰমিক কল্যাণ আৰু শ্ৰমিক কল্যাণ বিভাগৰ মন্ত্ৰী সঞ্জয় কিষাণে অনুষ্ঠানটোত উপস্থিত থাকি শ্ৰমিকৰ নিৰাপত্তা আৰু স্বাৰ্থৰ সুৰক্ষাৰ বাবে চৰকাৰ সদায় বদ্ধপৰিকৰ বুলি উল্লেখ কৰে। কাইলৈ শিৱসাগৰৰ শিৱদৌল প্ৰাংগণ আৰু ইয়াৰ সমীপত ৰাষ্ট্ৰীয় পৰ্যায়ৰ এক যোগ উৎসৱ তথা যোগাভ্যাস কাৰ্যসূচী আয়োজন কৰা হৈছে। আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ লগত সংগতি ৰাখি ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ে মোৰাৰজী দেশাই ৰাষ্ট্ৰীয় যোগ প্ৰতিষ্ঠানৰ সহযোগত আয়োজন কৰা এই কাৰ্যসূচী পুৱা 6 বজাৰ পৰা আৰম্ভ হ'ব। কাৰ্যসূচীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় আয়ুষ দপ্তৰৰ মন্ত্ৰী সৰ্বানন্দ সোণোৱাল, কেন্দ্ৰীয় পৰ্যটন কলা আৰু উন্নয়ন উত্তৰ পূব উন্নয়ন দপ্তৰৰ মন্ত্ৰী জি কিষাণ ৰেড্ডি আৰু ৰাজ্যখনৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই অংশগ্ৰহণ কৰিব। পুৱা 7:45 পৰা অনুষ্ঠিত হ'বলগীয়া মূল যোগ কাৰ্যসূচী মোৰাৰজী দেশাই ৰাষ্ট্ৰীয় যোগ প্ৰতিষ্ঠানৰ সঞ্চালক ডক্টৰ ঈশ্বৰ ভি বাসভা ৰেড্ডিয়ে পৰিচালনা কৰিব। ৰাষ্ট্ৰীয় শিক্ষক শিক্ষা পৰিষদৰ অধীনৰ 2023-2024 শৈক্ষিক বৰ্ষৰ 4 বছৰীয়া ইণ্টিগ্ৰেটেড শিক্ষক শিক্ষা কাৰ্যসূচী ITPEৰ স্বীকৃতি লাভৰ বাবে সংশ্লিষ্ট কেন্দ্ৰীয় আৰু ৰাজ্যিক চৰকাৰসমূহৰ বিশ্ববিদ্যালয় আৰু আন আন শৈক্ষিক প্ৰতিষ্ঠানসমূহৰ পৰা অনলাইনযোগে আবেদন পত্ৰ আহ্বান কৰা হৈছে। আবেদন পত্ৰসমূহ চলিত মাহৰ 1 তাৰিখৰ পৰা 31 তাৰিখৰ ভিতৰত জমা দিব পাৰিব। বিস্তৃত তথ্যৰ বাবে আগ্ৰহী শিক্ষা প্ৰতিষ্ঠানসমূহে NCTE.gov.in/ITEP ৱেবছাইট চাব পাৰিব। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শৈক্ষিক নীতি 2020 অনুসৰি ITEP কাৰ্যসূচীৰ জৰিয়তে BA BEd, BSc BEd আৰু BCom BEd পাঠ্যক্ৰমকেইটা দ্বাদশ শ্ৰেণী উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আগবঢ়োৱা হৈছে আৰু এই সম্পৰ্কে যোৱা বছৰৰ 26 অক্টোবৰৰ দিনা NCTEৰ এক সংশোধনীৰ যোগেদি ৰাজপত্ৰ যোগে প্ৰকাশ কৰা হৈছিল। মাজুলী জিলা প্ৰশাসনৰ উদ্যোগত জিলাখনৰ প্ৰগতিশীল কৃষকসকলৰ সৈতে চতুৰ্থলানি মত বিনিময় অনুষ্ঠান কালি নদীদ্বীপটোৰ মাধৱদেৱ কৃষ্টি সংঘৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈ যায়। 1000ৰো অধিক কৃষকে অংশগ্ৰহণ কৰা এই অনুষ্ঠানটোত স্থানীয় বিধায়কগৰাকীৰ লগতে জিলা আৰু আৰক্ষী প্ৰশাসনৰ বিষয়াসকল উপস্থিত থাকে। অনুষ্ঠানত কৃষি, মীনপালন আৰু পশুপালনৰ কামত জড়িত 6গৰাকী প্ৰগতিশীল কৃষকক সম্বৰ্ধনা জনোৱা হয়। জিলা উপায়ুক্তগৰাকীয়ে কৃষকসকলৰ সৈতে মত বিনিময় কৰি তেওঁলোকক বিভিন্ন চৰকাৰী আঁচনি আৰু যোজনাসমূহৰ সুবিধা গ্ৰহণ কৰি উৎপাদনত মনোনিৱেশ কৰিবলৈ আহ্বান জনায়। সদৌ অসম ভূমি সমাজৰ অন্তৰ্গত মধ্য যোৰহাট ভূমি সমাজৰ 1ষ বাৰ্ষিক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি এক ৰাষ্ট্ৰীয় যক্ষ্মা দূৰীকৰণ আঁচনিৰ সজাগতা সভা আজি জিলাখনৰ গ্ৰীণ ভিউ চাহ বাগিচাৰ ৰাজহুৱা সভাগৃহত অনুষ্ঠিত হয়। আঞ্চলিক ভূমি সমাজৰ সভাপতি বাবুল ভূমিজৰ সভাপতিত্বত অনুষ্ঠিত সজাগতা সভাত সমাজকৰ্মী জগন্নাথ অগ্নিবৰা আৰু যোৰহাটৰ যক্ষ্মা নিয়ন্ত্ৰণ কোষৰ কৰ্মী বিজু কামানে ৰোগবিধৰ সৃষ্টি আৰু নিৰাময় সম্পৰ্কে ব্যাখ্যা কৰে। ভূমি সমাজৰ সম্পাদক প্ৰকাশ ভূমিজে আঠধৰা এই সভাখনত 2025 চনৰ ভিতৰত যক্ষ্মামুক্ত ভাৰত গঢ়াত চাহ বাগিচা অঞ্চলৰ উপস্থিত সকলো ৰাইজে সহযোগিতা আগবঢ়োৱাৰ সংকল্প গ্ৰহণ কৰে। শিৱসাগৰ জিলাৰ ফুলপানী চিগাৰ চাৰিঙীয়া পুৰণি মেলীয়া মধ্য অসমীয়া বিদ্যালয়ৰ শতবৰ্ষ অনুষ্ঠানৰ আজি সামৰণি পৰে। কালিৰে পৰা দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত শতবৰ্ষ উদযাপনৰ অংশৰূপে আজি এক বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ আয়োজন কৰা হয়। বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ লগতে স্থানীয় বিভিন্ন সাংস্কৃতিক দলে অংশগ্ৰহণ কৰা এই শোভাযাত্ৰাৰ আজি লোক সংস্কৃতিৰ গৱেষক ডক্টৰ কৃষ্ণকান্ত সন্দিকৈয়ে উদ্বোধন কৰে। ইয়াৰ পাছত অনুষ্ঠিত মুকলি সভাত কেইবাগৰাকীও শিক্ষাবিদ উপস্থিত থাকে।
তিনিচুকীয়া জিলা দণ্ডাধীশে এক নিৰ্দেশযোগে সমগ্ৰ জিলাখনতে তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ 144 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞা জাৰি কৰিছে। সেই অনুসৰি জিলা প্ৰশাসন অথবা সংশ্লিষ্ট কৰ্তৃপক্ষৰ আগতীয়া অনুমতি অবিহনে 5 বা ততোধিক লোকৰ সমাগম নিষিদ্ধ কৰাৰ লগতে কোনো ধৰণৰ সভা বা সমদল ধৰ্ণা আদি প্ৰশাসনৰ অনুমতি অবিহনে আয়োজন কৰাত বাধা আৰোপ কৰা হৈছে। ইয়াৰ উপৰিও 144 ধাৰাৰ অধীনত কেতবোৰ নিষেধাজ্ঞাও পৰৱৰ্তী নিৰ্দেশ নিদিয়া পৰ্যন্ত জিলাখনত বলবৎ থাকিব। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।